গুড মৰ্ণিং ষ্টুডেণ্টছ, আজি আমি লেচন থ্ৰী আছামিছৰ ক্লাছ ছিক্স আমি ইতিমধ্যে দুটা লেচন পঢ়িলোঁ। আশা কৰিছোঁ তোমালোকে বুজি পাইছা আৰু তোমালোকে ঘৰত পঢ়া শুনা কৰি থাকিবা। আজি আমি ক্লাছ ছিক্সৰ আছামিছৰ লেচন থ্ৰী ঘড়ীৰ কাহিনীৰ বিষয়ে আলোচনা কৰিম। কি বুলি কৈছে, প্ৰথমতে কৈছে, মালা সোনকালে উঠা, স্কুললৈ যাবৰ সময় হ'ল। প্ৰত্যেক ৰাতিপুৱাই মাকে একে সময়তে মালাক জগায়। প্ৰতিদিনে 6 বজাত বাতৰি কাকত আহে, 8 বজাত আহে গাখীৰ দিয়া মানুহজন, 9:30 প্ৰতিদিনে দেউতাক অফিচলৈ যায়। সদায় ৰাতিপুৱা একে সময়ত বিদ্যালয়ত প্ৰাৰ্থনা হয়, দুপৰীয়া একে সময়তে জিৰণি আৰু আবেলি একে সময়তে ছুটি হয়। কি বুলি কৈছে, মালা মাকে কৈছে, মালা সোনকালে উঠা, স্কুললৈকে যাব সময় হৈছে, টাইম হৈছে। একে ৰাতিপুৱাকে মাকে একে সময়তে মালাক সদায় একেটা টাইমতে মাকে মালাক জগায় উঠায়। প্ৰতিদিনে কি 6 বজাত বাতৰি নিউজ পেপাৰ দিবলৈ আহে, 8 বজাত আকৌ গাখীৰ দিয়া মানুহজন আহে, আকৌ 9:30 আহে দেউতা সদায় অফিচলৈ যায়। সদায় ৰাতিপুৱা একে সময়তে বিদ্যালয়ত প্ৰাৰ্থনা হয়। আমাৰ স্কুলতো ঠিক তেনেদৰে সদায় হয়, এটা টাইমতে সদায় প্ৰাৰ্থনা হয়। আকৌ দুপৰীয়া একে সময়ত কি হয়, ব্ৰেক টাইম হয়, জিৰণি টাইম, আৰু আবেলি একে সময়তে আমাৰ ছুটি হয়। তাৰপিছত কৈছে, কিমান যে কাম এই সময়ৰ লগত জড়িত হৈ আছে, ৰেল বাছ আদিৰ অহা যোৱা সময়, ঘড়ীত এলাৰ্ম বজাৰ সময়, বাগানৰ চাইৰেন বজাৰ সময়, আৰু যে কত কি, ভাবাচোন ঘড়ী নোহোৱা হ'লে কি হ'লহেঁতেন। আমাৰ প্ৰতিটো কাম কি সময়ৰ লগত জড়িত হয়নে, আমি প্ৰতিটো কাম কৰাৰ লগে আমি টাইমটো চাওঁ, টাইমটোৰ লগতে আমি মিলাই মিলাই কামবোৰ কৰোঁ। ঠিক কৈছে, ৰেল বাছ আদি অহা যোৱা সময়, ঘড়ীত এলাৰ্ম বজাৰ সময়, আৰু বাগানৰ চাইৰেন বজাৰ সময়, আৰু যে কিমান কাম আছে, ভাবাচোন তো ঘড়ী নোহোৱা হ'লে আমাৰ কি হ'লহেঁতেন। এসময়ত কিন্তু পৃথিৱীৰ ক'তো ঘড়ী নাছিল, এটা সময়ত কি ঘড়ী নাছিল, তেতিয়াও কামবোৰ হ'লে সময়মতে হৈছিল, কেনেকৈ জানানে। খ্ৰীষ্টান ধৰ্মৰ মহাপুৰুষ আগষ্টিনৰ এখন ধৰ্মপুথি আছিল, প্ৰত্যেক আবেলি তেওঁ পুথিখন পঢ়িবলৈ বহিছিল। পুথিখন পঢ়ি পঢ়ি বিশেষ এটা বাক্য পালে গীৰ্জাৰ ঘণ্টাটো জোৰত বজাই দিছিল। এনেকৈ সেই সময়ত কিতাপখনে ঘড়ী কাম কৰিছিল, কিন্তু বেছিভাগ ঠাইত সূৰ্যোদয় আৰু সূৰ্যাস্তৰ লগত সময়ো অনুমান কৰিছিল। ঘৰ বা গছ আদিৰ ছাঁ চাই সময়ৰ কথা কৈছিল। কি বুলি কৈছে, এতিয়া আমাৰ এটা সময়ত কি ঘড়ী নাছিল, খ্ৰীষ্টান ধৰ্মৰ মহাপুৰুষ আগষ্টিনৰ এখন ধৰ্মপুথি আছিল। ধৰ্মপুথি মানে ধৰ্ম মানে আমি জানো ৰিলিজন, এখন কিতাপ আছিল। সেই প্ৰত্যেক আবেলি তেওঁ পুথিখন পঢ়িছিল। পুথিখন পঢ়ি পৰে কি, যেতিয়া এটা ইম্পৰ্টেণ্ট বাক্য পায় তেতিয়া কি গীৰ্জাৰ ঘণ্টাটো মানে জোৰত বজাই দিছিল। আৰু এনেকৈ কি আমাৰ সেই সময়ত কিতাপখনে কি ঘড়ী কাম কৰিছিল। কিন্তু বেছিভাগ ঠাইত কি সূৰ্যোদয় আৰু সূৰ্যাস্ত, সূৰ্যোদয় মানে আমি জানো যেতিয়া আমাৰ কি সূৰ্যটো ওলায়, এইটো সূৰ্যোদয় বুলি কয়, আৰু সূৰ্যাস্ত মানে যেতিয়া আমাৰ কি সূৰ্যটো মাৰ যায়, ডুব যায়, তেতিয়া আমি কিন্তু সূৰ্যাস্ত বুলি কওঁ। সেইটো চাইও মানুহে কি সময়ৰ অনুমান কৰিছিল। এতিয়া কি বুলি কৈছে, ঘৰ বা গছ আদিৰ ছাঁ চাই, এতিয়া ঘৰ বা গছৰ ছাঁটো চাইও মানুহে কি সময় নিৰ্ধাৰণ কৰিছিল। অৰ্থাৎ কোনো এজোপা গছ বা মানুহৰ ঘৰ এটাৰ সূৰ্যোদয়ৰ বিপৰীত দিশত পৰা ছাঁটো প্ৰথমে দীঘলীয়া হয়, পিছলৈ ছুটি হয় আহি দুপৰীয়া একেবাৰে ছুটি হৈ পৰে, আকৌ বেলি পশ্চিম আকাশলৈ গতি কৰিলে সূৰ্যাস্তৰ বিপৰীত দিশত ছাঁটো লাহে লাহে দীঘল হৈ গৈ থাকে। এনেদৰে মানুহে সময়ৰ হিচাপ কৰিছিল। অসমত আকৌ কোনো এখন ঠাইৰ দূৰত্ব বুজাবলৈ তামোল খোৱাৰ জৰিয়তে সময়ৰ কথা কৈছিল, যেনে অমুক ঠাই ইয়াৰ পৰা এখনমান তামোল খোৱাৰ বাট, অৰ্থাৎ এখন তামোল খাওঁতে যিমান সময় লাগে ঠাইখন পাওঁতেও সিমান সময় লাগে। আগৰ দিনা মানুহে কি কৈছিল, গছ ঘৰ বা গছৰ ছাঁটো চাই মানে সময় হিচাপটো ওলাইছিল। অৰ্থাৎ কোনো এজোপা গছ যদি বা মানুহৰ ঘৰ এটাৰ সূৰ্যোদয়, এতিয়া আমাৰ সূৰ্যটো যোনফালে ওলায় তাৰ বিপৰীত দিশত যদি পৰা ছাঁটো প্ৰথমে দীঘলীয়া হয়নে নাই, আমাৰ সূৰ্যটো পূবফালে ওলায় তাৰ বিপৰীত দিশত ছাঁটো পৰে হয়নে নহয়, ছাঁটো কি প্ৰথমতে কি দীঘলীয়া হৈ থাকে, যেতিয়া পিছলৈ ছুটি হৈ আহি দুপৰীয়া একেবাৰে ছুটি হৈ পৰে, যেতিয়া আমাৰ দুপৰীয়া হয় ন তেতিয়া আমাৰ ছাঁটো ছুটি হৈ গৈ থাকে, আকৌ বেলি পশ্চিম আকাশলৈ গতি কৰে, আকাশলৈ গতি কৰে সূৰ্যাস্তৰ বিপৰীত দিশত ছাঁটো লাহে লাহে দীঘল হৈ গৈ থাকে কৈছে। যেতিয়া আমাৰ সূৰ্যাস্ত হয়, সূৰ্যাস্তৰ ফালে আমাৰ পশ্চিমফালে সূৰ্যাস্ত, আমি পশ্চিমফালে ৰৈ আছোঁ আৰু ছাঁটো বিপৰীত দিশত পৰিব হয়নে, তেতিয়া কি হ'ব, ছাঁটো লাহে লাহে দীঘল হৈ গৈ থাকে বুলি কৈছে। এনেদৰে মানুহে কি সময় হিচাপ কৰিছিল। অসমত আকৌ অসমত কি কৈছে, কোনো এখন ঠাইৰ দূৰত্ব বুজাবলৈ, কিমান ঠাই এইটোৰ পৰা কিমান ঠাইটোৰ দূৰত্ব, কিমান মানে ডিষ্টেঞ্চ আছে, সেইটো বুজাবৰ কাৰণে কি তামোল খায়, তামোল খোৱাৰ জৰিয়তে সময় হিচাপ কৰিছিল। যেনে যেতিয়া মানুহ এজন তামোল খাব, সেই তামোলখন শেষ হোৱা সময়লৈকে তেওঁ মানে সেই ঠাইখন পাবগৈ বুলি কৈছিল। কৈ অৰ্থাৎ এখন তামোল খাওঁতে যিমান সময় লাগে ঠাইখন পাওঁতেও সিমান সময়ে লাগিব বুলি কৈছে।
চীন দেশৰ ইউনান প্ৰদেশৰ এঠাইত এটা বৰ ওখ খুঁটা আছিল। তাৰ চাই সময় নিৰ্ধাৰণ কৰিছিল, কিন্তু এনেকুৱা ঘড়ীৰ লগত লৈ ফুৰিব নোৱাৰি বাবে দূৰলৈ যাবলগীয়া হ'লে মানুহ কিছু আহকাৰত পৰিছিল। কিবা চীন দেশৰ ইউনান প্ৰদেশ নামৰ এঠাইত ডাঙৰ কি খুঁটা এটা আছিল, তাৰ চাহটো চায়ো মানুহে কি সময় নিৰ্ধাৰণ কৰিছিল। কিন্তু সেনেকুৱা আমি ঘড়ীটোতো লৈ সেনেকুৱা টাইমটো ঘড়ীৰ লগত লৈ ফুৰিবলৈ আমাৰ অসুবিধা হয় বা দূৰলৈ যাবলগীয়া হ'লে মানুহে কিছুমান আহুকাল মানে কি অসুবিধাত পৰিছিল বুলি কৈছে। এনেধৰণৰ সূৰ্য ঘড়ী বা ছাঁ ঘড়ীৰ পিছতে আৱিষ্কাৰ হ'ল জলঘড়ী। এতিয়া আমাৰ সূৰ্যটো চায়ো মানুহে ছাঁটো চাই সেইটো সময় নিৰ্ধাৰণ কৰিছিল। ছাঁটো চাই কিম চুটি দীঘল সেইটো লৈও মানুহে সময় নিৰ্ধাৰণ কৰিছিল। তাৰপিছত কি উলিয়ালে জলঘড়ী, পানী ঘড়ী, জল মানে পানী। চীন দেশত এটা শিলৰ খটখটিত একে সমান জোখৰ ডাঙৰ ডাঙৰ কিছুমান পাত্ৰ আছিল। পানীৰে ভৰি থকা পাত্ৰবোৰৰ এটাৰ পৰা আনটোত লাহে লাহে পানী পৰে। এনেদৰে এটাৰ পৰা আনটোত পানী পৰি 24 ঘণ্টাত শেষ হয়। এই স্থানত এজন প্ৰহৰী নিযুক্ত কৰা হৈছিল। প্ৰতিটো পাত্ৰৰ পানী শেষ হ'লে তেওঁ ৰাইজক খবৰটো জনায়। কিয় প্ৰথমে সূৰ্য ঘড়ী হ'ল, তাৰপিছত ছাঁ ঘড়ী, পিছতে আকৌ জলঘড়ী হ'ল। চীন দেশখন মানে এটা ডাঙৰ শিলৰ খটখটি আছিল। সেই খটখটিটো সমান জোখৰ ডাঙৰ ডাঙৰ কিছুমান কি পাত্ৰ আছিল, সেই খটখটিটোত কিছুমান ডাঙৰ ডাঙৰ পাত্ৰ ৰাখিছিল। পানীৰে ভৰি থকা পাত্ৰবোৰ এটাৰ পৰা আনটোত লাহে লাহে পানী, এটা পাত্ৰৰ পৰা আন এটা পাত্ৰলৈ পানীবোৰ মানে লাহে লাহে পৰি থাকে।